আছে থাই তুমি কোবা যোয়া অলপ ইম্পর্টেন্ট কাম আছে আপোনালোকে খাওক পড়ি র মই নজনাকৈ তুমি মোৰ মা দেউতা মৃত্যু সিদ্ধার্থ পারিজাত সকলোৰে লগত এটা ভাল সম্পর্ক মেইনটেইন কৰি সকলোৰে চকুত তুমি ভাল হৈ থাকিব আৰু মই তো সকলোৰে চকুত বেয়া হৈ পৰিলোঁ মোৰ লগত এনেকুৱা কৰিবলৈ তোমাৰ অকণমানো বেয়া নালাগিল নে পলা প্লিজ গুনগুন তুমি মোক বুজিবলৈ চেষ্টা কৰা মই কাৰো লগতে সু সম্পর্ক ৰখা নাই হ'ব অফিচৰ জি ৰুল আনৰ কাৰণে হে একেই ৰুল তোৰ কাৰণে সেইটো মানি চলাটো ভাল আৰু যদি নোৱাৰ স্পষ্টকৈ কৈ দে কথা ইমানেই দেউতা আহিলে অঁ ৰুণ তোমাক দুটামান কথা ক'বলগীয়া আছে বেয়া নাপাবা কওক দেউতা ঘৰখনৰ সদস্য হিচাপে কথাকেইটা কৈছোঁ অন্য ধৰণে নল'বা কিছুমান কাম কৰোঁতে কিছুমান কথা কওঁতে অকণমান সাৱধান হ'বা মৃত্যুক আলহীৰ ওচৰত ৰাখি থোৱা কথাটোত মই তোমাক সমৰ্থন কৰিব নোৱাৰোঁ নহয় মানে দেউতা অজুহাত নেদেখুৱাবা মই বেয়া পাওঁ অফিচত কি হৈছে তুমি জানা বিজনেছৰ এই ক্ৰাইচিছৰ সময়ত মৃত্যুক ইমোশ্যনেল ব্লেকমেইল কৰি ঘৰত ৰাখি থওঁতে তোমাৰ এবাৰো বিজনেছৰ কথা মনত নপৰিল মনত ৰাখিবা বিজনেছত লছ হ'লে অকল মোৰেই নহয় গোটেই ঘৰখনৰ হ'ব কথাবোৰ মই তেনেকৈ ভবাই নাছিলোঁ দেউতা হঠাৎ জেঠাই আহিল যে মই সেইবোৰ বুজি নাপাওঁ মই অফিচত এখন মিটিং এৰেঞ্জ কৰি কেঞ্চেল কৰিবলগীয়া হ'ল ইয়াৰ বাবে মই আন কাকো দুখ নিদিওঁ দুখ দিম কেৱল তোমাক অশ্ৰু হা এ হেৰি বাইদেউ ক'ত আছে আছে ভিতৰতে বাইদেউ অকলে অকলে ভিতৰতনো কি কৰি আছে এ নাই ৰুণৰ ঘৰৰ পৰা এচোৱা খোজকাঢ়ি আহিছে নহয় ভাগৰ লাগিছে হ'বলা ৰুণৰ কথা কিবা সুধিছিলা নেকি এনেই ওপৰে ওপৰে অলপ সুধিছিলোঁ ভাবিলোঁ বোলো আজৰি হৈয়ে ভালকৈ সুধিম এতিয়া সুধোহে ৰ'ব বাইদেউক মাত আছে ময়ে সুধো অ বাইদেউ আপোনাক বিচাৰিছে এখেতে হেৰি নহয় বাইদেউ ছোৱালীজনী কেনে দেখিলি ভালে কুশলে আছে ভাল ভাল ভালেই আছে কিয় তেনেকে কলি যে মই ভালেই দেখিছো সেইটোহে কৈছো হওক দে তই দেখি আহিলি যেতিয়া মই নিশ্চিন্ত আৰু এতিয়া ময়ো এপাক যাব পাৰিম এতিয়াহে মোৰ মনটোত শান্তি লাগিছে মই তাক জানো নহয় মনত দুখ থাকিলেও আমি কষ্ট পাম বুলিয়েই তাই নকয় এতিয়া আপুনি নিশ্চয় কৰি দেখিলে যেতিয়া আমাৰো মনবোৰ এতিয়াহে ভাল লাগিছে ভগৱানে চকু মেলি চালে আৰু ময়ো ভগৱানক তাকেই প্ৰাৰ্থনা কৰিছোঁ এতিয়াও যদি কিবা গ্ৰহগতিয়ে বিধি পঠালি দিছে সকলোখিনি ভাল হ'লেই হয় আৰু বৌ মই যি ভাবি ভয় খাই আছিলোঁ সেয়াই হ'ল কি হ'ল মা কাবেৰী আৰু মৃত্যুকৰ আচৰণত আজি জেঠাই আৰু পৰিয়া চাগে আমাৰ ঘৰৰ সকলো কথাই গম পাই গ'ল
মাহতে বাৰু কিয় এনেকুৱা কৰিব লাগে? নিজৰ ঘৰখনৰ কথা কোনোবাই এনেকৈ উদং কৰি দেখুৱাব লাগেনে? তেওঁলোকে একো গম পাই যোৱা নাই দিয়ক। আৰু বাইদেউহঁতৰ কথা দেখোন জানে, কিছুমান কথা নিজেও ভাবি চোৱাটো উচিত। এতিয়া আৰু মোৰ একদম ভাল নলগা হৈ আহিছে এইখন ঘৰত। মৃত্তিকেও মোক অকণমানো বুজিবলৈ চেষ্টা নকৰে। মা দেউতা কাবেৰীৰ কথাটো ক'বই নালাগে। এতিয়া কি কৰোঁ তাকেই ভাবি আছোঁ। কি কৰোঁ মানে? সিদ্ধান্তবোৰ লওঁতে ক'ৰবাত ভুল হ'ল। এই সিদ্ধান্তবোৰ মই এতিয়া সলাব লাগিব। এনেকৈ আৰু মই কিমান দিন থাকিম? এইবাৰ আৰু আনৰ ওপৰত ভৰসা কৰা মই এৰিব লাগিব। আচলতে এয়াই জীৱন যুদ্ধ, আৰু এই যুদ্ধৰ কৌশল মই এতিয়া সলাব লাগিব। কাবেৰী, মোৰ মনলৈ এনিটাইম এটা কথা আহি আছে, তোমাক কওঁনে নাই ভাবিছোঁ। ক'লে কি জানি? প্লিজ শৰ্মিলা কোৱা, এতিয়াও তুমি মোৰ মনলৈ এনেকুৱা ভাব আহিছে, তোমালোকৰ ঘৰখনলৈ কিবা এটা ডাঙৰ বিপদ আহিব। ৰঞ্জুনৰ গতিবিধি মই ভাল দেখা নাই। মানে? মানে মোৰ এনেকুৱা লাগিছে যে ৰঞ্জুনে তোমালোকৰ ঘৰখনলৈ আৰু এটা ডাঙৰ বিপদ পেলাব। গতিকে সাৱধান হৈ থাকিবা, শত্ৰু সহজভাৱে লোৱাটো উচিত নহয়। আই মিন, সাৱধানীৰ মৰণ নাই। ঠিকেই, ময়ো মাক তাকেই কৈছোঁ, ৰঞ্জুন বৌক ইমান সহজভাৱে লোৱাটো বৰ ভাল নহ'ব। মই তোমাক বিশ্বাস কৰি কথাখিনি কৈছোঁ, বাকী তোমালোকে যি ভাবা ভাবিব পাৰা। এইজনী ঘৰত থকালৈকে এয়াই নহয়, কেতিয়াবা হয়তো ইয়াতকৈ ডাঙৰ বিপদত পেলাব। আৰু বিপদ অহাৰ আগতে আমি সাৱধান হোৱাটো ভাল। কি সাৱধান হ'বি? মোৰ নিজৰ দৰে মোৰ কথাবোৰ শুনা হ'লে এনেকুৱা নহয়েই নহয়। দাদাৰ মনটো কোনোবা আহুতি কৰিলে নেকি ঠিক নাই, নহ'লে ইমান সি তোমাৰ কথা, ঘৰখনৰ কথা এবাৰো সি কিয় নেভাবিলে? অর্ধাঙ্গিনী আগবঢ়াইছে দর্শন ব্ল্যাকস্টোন আগরবাতি। আমার গর্ব, আমার অসমর গর্ব। কো-পাওয়ার্ড বাই বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ। সহযোগ করেছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, আইডিয়া 4G আর ISL সিজন 4 ফিউচার হে ফুটবল। মা নকবি, মোৰ কাৰো মাত শুনিবলৈ মন যোৱা নাই। এইখন ঘৰত থাকিলে মই বলিয়া হৈ যাম। কি হৈছে মা, তুমি এনেকুৱা কিয় কৰিছা? এইখন ঘৰৰ সন্মান বুলি বস্তুটো নোহোৱাই হৈ গ'ল। কোনোকো ওলাই যাব নোৱাৰি, সকলোৰে মুখত খালি আমাৰ ঘৰৰ কথা। আমাৰ ঘৰৰ কথাবোৰ শুনি মানুহে এটিকিং কৰে, হাঁহে, লাজ লগা হৈছে। লাজ কেৱল তুমিয়ে পোৱা নাই, লাজ ময়ো পাইছোঁ। যিখন ঘৰৰ কথা আগতে সকলোৱে এটা টু শব্দ ক'বলৈ সাহস নকৰে, চে কি দিন আহিল। ক্লাবত দত্তনী শইকীয়ানীহঁতৰ আমাৰ ঘৰৰ কথা উলিয়াই কি হাঁহিৰ সুৰ! আমাৰ ঘৰৰ কথাখিনি ইমানেই আলোচনাৰ বিষয় হৈ পৰিছে যে সিহঁতৰ কাৰণে নতুন আলোচনাৰ বিষয় নোহোৱাই হ'ল। শৰ্মিলাও মোক একেবোৰ কথাকে কৈছে, এইজনী ঘৰত থকালৈকে এয়াই নহয়, কেতিয়াবা হয়তো ইয়াতকৈ ডাঙৰ বিপদত পেলাব। আৰু বিপদ অহাৰ আগতে আমি সাৱধান হোৱাটো ভাল। কি সাৱধান হ'বি? মোৰ নিজৰ দৰে মোৰ কথাবোৰ শুনা হ'লে এনেকুৱা নহয়েই নহয়। দাদাৰ মনটো কোনোবা আহুতি কৰিলে নেকি ঠিক নাই, নহ'লে ইমান সি তোমাৰ কথা, ঘৰখনৰ কথা এবাৰো সি কিয় নেভাবিলে? ময়ো তাকে ভাবিছোঁ, আমাক যেনেকৈ এইবোৰ কথা লৈ
মানুহবোৰে এতিকিং কৰিছে তাৰ ক্ষেত্ৰত একো হোৱা নাইনে? ঘৈণীয়েক নহয় জানো, বেয়া হ'লেও সহ্য কৰিছে। মা, মই যি দেখিছোঁ আমি ভবা কথাবোৰ আৰু পূৰণ নহ'ব। চাবা, শেষত এইগৰাকীৰ মতে এইখন ঘৰত আমি উঠা বহা কৰিব লাগিব। নিদিওঁ, মই জীয়াই থকা অৱস্থাত সেইটো কেতিয়াও হ'বলৈ নিদিওঁ। প্ৰয়োজনত নিজৰ ল'ৰাৰ মোহেই পাহৰিম। তাই কোন কোটা? যিবোৰ কথা আগতে ভবা নাছিলোঁ সেইবোৰ কথা এতিয়া ভাবিব লাগিব। মা, চিধা আঙুলিৰে ঘিউ নোলাই যেতিয়া বেকা আঙুলিৰে উলিয়াব লাগিব। ক'ত আছা? মই কোৱা কথাবোৰ মনত আছে নহয়? চাবা, মই যেনেকৈ কামবোৰ কৰিবলৈ কৈছোঁ তেনেকৈ কৰিবা, আৰু টকা পইচাৰ কথা তুমি চিন্তা নকৰিবা। য'ত যেতিয়া যেনেকৈ লাগে মই দিম। তুমি মাত্ৰ কামবোৰ ভালকৈ কৰা। আৰু এটা কাম কৰিবা, ফোনটো এনিটাইম লগত ৰাখিবা। মই যেতিয়াই ফোন কৰোঁ যাতে তোমাক ফোনত পাওঁ, ঠিক আছে? অ'কে। মইনা, দাদা ভাত খাবলৈ মাতিবলৈ আহিছিলোঁ আপোনাক। মই এতিয়া নাখাওঁ, অলপ কাম আছে, তই যা। ঠিক আছে। কি হ'ল, তোমাৰ টোপনি যোৱা নাই নেকি? নাই যোৱা দেখোন, কি হয় আৰু ক'ব নোৱাৰো। মাজে মাজে কিমাননো বিচনাখনতে ঘৰমৰাই থাকিম আৰু। কিবা চিন্তা কৰি আছা নেকি? নাই কৰা, আপুনি শুই থাককচোন, মই টোপনি আহিলে শুংটো। আজিনো আকৌ তোমাৰ কি হ'ল? একো নাই হোৱা, আপুনি শুই থাককচোন, মোৰ কাৰণে টোপনি ক্ষতি কৰিব নালাগে। কেতিয়াবা হয়েই আৰু এনেকুৱা। Yeah.
এফালে আসুন, দুয়াখন নাই গেল। শুনচোন, দেউতা ক'লৈ গ'ল? দেউতাক আজি গেষ্ট ৰুমতে শুবলৈ কৈছোঁ। হেৰি শুনচোন, মই এটা বেলেগ কথাহে ভাবিছোঁ। মই ভবা মতে যদি কামবোৰ হয় তেতিয়াহ'লে কোনে গমেই নাপাব। কোৱাচোন। দেউতা, এতিয়া কি কৰো? তেওঁ ফোনটো ৰিচিভ কৰা নাই। হেঁচাই মতালৈ চাই আন এটা সমস্যা গা কৰি নুঠেতো। তেনেকুৱা নহয় অশ্ৰু, এনেকৈ সমস্যা সমস্যা কৰি থাকিলে সমস্যাবোৰে আহি গাতে হেঁচা মাৰি ধৰিব। অলপ সাহসী হওঁ। এইবোৰ মানুহ মানসিক ৰোগেই নেকি? মই একো ধৰিব পাৰিম। একেটা কথাকে চেপেটা কৰি আছা কিয়? আমাৰ আৰু অন্য কাম নাই নেকি? কোনোবাই কাণ্ডজ্ঞান নোহোৱাকৈ কিছুমান কাম কৰিব আৰু আমি মিছাতে টেনশ্যন ল'ব লাগে? বাহ, এইটো কেনেকুৱা কথা বাৰু? কাবেৰী, তোৰ বয়স বাঢ়ি গৈছে যদিও কোনো কথাই গাত লগা নাই। ক'ত কেতিয়া কেনেকৈ কথা ক'ব লাগে তই নাজান নেকি? মানে মা, কথাবোৰ ৰাতিহে ফাইনেল হৈছে। ঠিক আছে বাৰু মা, মই আপোনাক পিছত ফোন কৰিম। এতিয়া ৰাখিছোঁ। মৃতিক শুনাচোন তুমি। হেল্ল' মৃত অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাক স্টোন আগরবাতি। আমার গর্ব, আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ। সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া, আইডিয়া 4G আর আইএসএল সিজন 4, ফিউচার হে ফুটবল।